টেঙাডাৰী সমূহকে স্বাগতম জনাইছো। আমি আপোনালোকৰ আগত প্ৰতিবেদন যোগ্যতা কৰিছিলোঁ যে বিষাক্ত পাৰ্থেনিয়াম দেৰগাঁও বিভিন্ন অঞ্চলত গ্ৰাস কৰিছে। বিশেষকৈ চাইলেণ্টযুক্ত ৰাজপথৰ দুয়োকাষে বিষাক্ত পাৰ্থেনিয়ামে গজি উঠা দেখা গৈছে। এই পাৰ্থেনিয়াম আমি আপোনালোকক দেখালোঁ যে পাৰ্থেনিয়াম কিমান বিষাক্ত। পাৰ্থেনিয়ামৰ ফলত আপোনাৰ হৃদৰোগ হ'ব পাৰে, ছালৰ বেমাৰ হ'ব পাৰে, জ্বৰ চৰ্দি কাহৰ পৰা আদি কৰি জটিল ৰোগত আক্ৰান্ত হ'ব পাৰে। সেই পাৰ্থেনিয়াম ডক্টৰ হেডগোৱাজ কল্যাণ ন্যাসৰ ফালৰ পৰা আজি কটাৰ ব্যৱস্থা কৰিছে। হেডগোৱাজ কল্যাণ ন্যাসৰ যিসকল ডেৰগাঁও ডাক্তৰ আছে তেওঁলোকে আজি ব্যৱস্থা কৰিছে যে পাৰ্থেনিয়াম গছজোপা পুলিয়ে পোখাই উঘালিব লাগে। তো তেওঁলোকে দেখিছে যে সম্পূৰ্ণ সুৰক্ষামূলকভাৱে সকলো সঁজুলি ব্যৱহাৰ কৰি পাৰ্থেনিয়াম গছজোপা ইয়াৰ পৰা কটাৰ ব্যৱস্থা কৰিছে। ডক্টৰ হেডগোৱাজ কল্যাণ ন্যাসৰ ফালৰ পৰা এটা ভাল পদক্ষেপ, আচলতে ডেৰগাঁও বিভিন্ন অঞ্চলত গঢ়ি উঠিছে এই পাৰ্থেনিয়ামটো। আমি তেওঁলোকৰ কাৰ্যকৰ্তাসকল আছে, তো তেওঁলোকৰ লগত আমি কথা পাতিম। দাদা কি ক'ব, এই প্ৰথমতেতো আপোনাৰ পৰা জানিব বিচাৰিম এই পাৰ্থেনিয়াম গছজোপা কিমান ভয়ানক। হয়, ইতিমধ্যে বিভিন্ন বাতৰিত প্ৰকাশ হৈছে যে কেৱল ডেৰগাঁৱে নহয় আচলতে অসমত ৰাষ্ট্ৰীয় ঘাইপথসমূহৰ দুয়োকাষে ভয়াৱহ ৰূপত এই অপতৃণ গজি উঠিছে পাৰ্থেনিয়াম, যাক আমাৰ ইয়াত কংগ্ৰেছ গ্ৰাছ বুলি কোৱা হয়। 60ৰ দশকত ভাৰতলৈ এইটো আমেৰিকাৰ পৰা আচলতে অন্য ঘেঁহু বা অন্য শস্যৰ সৈতে মিহলি হৈ আহিছিলে আৰু ক্ৰমান্বয়ে ই বিভিন্ন ঘাইপথৰ পৰা গাঁও হৈ চহৰ নগৰলৈ বিয়পি পৰিছে। এতিয়া ডেৰগাঁৱতো আমি শেহতীয়াকৈ বহু নিউজ প্ৰকাশ হৈছে যে ডেৰগাঁৱৰ ঘাইপথৰ দুয়োকাষে ভয়াৱহ ৰূপত এই অপতৃণ গজি উঠিছে আৰু মানুহৰ মাজত সজাগতা ইমান নাছিলে। ইয়াৰ পৰা বিভিন্ন ধৰণৰ চৰ্মৰোগ বা শ্বাস প্ৰশ্বাসজনিত বহুত ধৰণৰ ৰোগৰ ই বাহক। গতিকে আজি আমি ডাক্তৰ হেডগোৱাজ কল্যাণ ন্যাসৰ তৰফৰ পৰা এটা প্ৰয়াস আৰম্ভ কৰিছোঁ, যিহেতু এটা বৃহৎ প্ৰত্যাহ্বান ইমানেই ব্যাপক ৰূপত গজি উঠিছে যে এদিনৰ বা এটা কাৰ্যসূচীৰ জৰিয়তে ইয়াক মষিমূৰ কৰাটো সম্ভৱ নহয়। কিন্তু আজি আমি আৰম্ভ কৰিছোঁ আৰু অনাগত দিনতো আমি এই ধৰণৰ ব্যৱস্থাসমূহ গ্ৰহণ কৰি যোৱাৰ বাবে আমি চেষ্টা কৰিম। ডেৰগাঁওবাসীৰ ৰাইজক বিশেষকৈ কি অনুৰোধ জনাব? বিশেষকৈ দেখিছোঁ ৰাতিপুৱা প্ৰাতঃভ্ৰমণত অহা মহিলাসকলে ফুল পুলি বুলি ঘৰলৈ লৈ যোৱা দেখা গৈছে, এই ক্ষেত্ৰত কি ক'ব? হয়, গোটেই কথাটো হৈছে আচলতে সজাগতাৰ অভাৱ। ইয়াৰ যিসমূহ অপকাৰিতা, সেই অপকাৰিতাৰ বিষয়ে শেহতীয়াকৈ বাতৰি প্ৰকাশ হৈছে। সেই ক্ষেত্ৰত সচেতনতা লাগিবই আৰু আমিও দেখা পাইছোঁ এনেকুৱা ধৰণে সৰু ল'ৰা ছোৱালী আজি স্কুললৈ গৈছে, যাওঁতে পাৰ্থেনিয়াম গছৰ মাজে মাজে গৈছে, তাৰ পৰা ভয়াৱহ ধৰণৰ চৰ্মৰোগ হ'ব পাৰে। সেইসমূহ আচলতে কাৰণটো পিছত নাজানিব, কিন্তু এই ধৰণৰ এই পাৰ্থেনিয়ামৰ ব্যাপক ৰূপত ডেৰগাঁৱত কেওফালে বিভিন্ন এতিয়া গাঁওসমূহতো পাৰ্থেনিয়াম গছ মানে প্ৰসাৰিত হৈছে, গতিকে তাৰ পৰা বিভিন্ন বেমাৰ আজাৰ ৰোগসমূহ হৈছে। কিন্তু মানুহে এই গছটোৰ কাৰণেই হৈছে বুলি বুজিব পৰা নাই বা গম পোৱা নাই, গতিকে জনসচেতনতাৰ প্ৰয়োজন আছে। আৰু বিশেষকৈ আমাৰ দুৰ্যোগ প্ৰশমন বিভাগ বা চৰকাৰ প্ৰশাসনৰ বিভিন্ন স্বাস্থ্য বিভাগ এইসমূহে সুসমন্বয়ভাৱে কাম কৰি এই সমস্যাটোৰ সৈতে মোকাবিলা কৰাৰ প্ৰয়োজন আছে। হয়, ধন্যবাদ জনাইছোঁ। তেওঁলোকে ইয়াৰ যি পাৰ্থেনিয়াম গছজোপা যে কিমান বিষাক্ত তেওঁলোকে ইয়াৰ কৰ্তৃপক্ষ ডক্টৰ হেডগোৱাজ কল্যাণ ন্যাসৰ ফালৰ পৰা তেওঁলোকে কৈছে যে আৰু যিসকলে ইয়াত গছজোপা আচলতে অতি ভয়ানক এজোপা গছ ডেৰগাঁও ৰাজপথত গঢ়ি তুলিছে। আজি ডেৰগাঁও নেঘেৰটিগড় চাইলেণ্টযুক্ত ৰাজপথৰ দুয়োকাষে ইয়াৰ চাফাই অভিযান চলি আছে। আমিও ডেৰগাঁও দৌল সংগঠন লগতে সচেতন ব্যক্তিসকলক অনুৰোধ জনাইছোঁ, আহক আমি একেলগে ওলাই আহি ডেৰগাঁৱৰ পৰা এই পাৰ্থেনিয়াম জাতীয় উঘালি পেলাই এই যিটো অসূয়া ডেৰগাঁৱলৈ আহিছে ইয়াক নিৰ্মূল কৰোঁ।